কি হব মাজুলী যোৰহাট সংযোগী দলঙৰ 23 দিনে বন্ধ হৈ আছে বহু প্ৰত্যাখিত সংযোগী দলঙখনৰ নিৰ্মাণ কাৰ্য মাজুলী জিলা বিজেপিয়ে বান্ধি দিয়া 3 দিনৰ সময় সীমা কাহানিবাই উকলি গল হলনি হব নেকি দলঙখনৰ নিৰ্মাণকাৰী সন্থা 2021 চনৰ 28 ফেব্ৰুৱাৰী প্ৰধানমন্ত্ৰী মুকলি কৰিছিল আধাৰশিলা প্ৰায় 8 মাহৰ পিছত আনুষ্ঠানিকভাৱে আৰম্ভণি হৈছিল নিৰ্মাণৰ কাম কিন্তু হঠাতে বন্ধ হৈ পৰিছিল দলঙখনৰ নিৰ্মাণৰ কাৰ্য ঘৰমুৱা হৈছিল নিৰ্মাণ কাৰ্য নিয়োজিত হৈ থকা বহু শ্ৰমিক আৰু তেতিয়াৰ পৰাই গেথেলা মাৰিছে মাজুলী যোৰহাট সংযোগী দলঙৰ কাম দলং নিৰ্মাণ সংস্থা ঘুংকাৰ দিলে মাজুলী দল সংগঠনে এই বিষয়টোক লৈ ব্যাপক চৰ্চা চলি আছে আৰু এই সন্দৰ্ভতে সতীৰ্থ সাংবাদিক মিতু খাতনিয়াৰে এক প্ৰতিবেদন যুগুত কৰিছে প্ৰতিবেদন আগবঢ়াইছো হয় নিশ্চয়কৈ 22 দিন ধৰি মাজুলী যোৰহাট সংযোগী দলঙৰ নিৰ্মাণ কাৰ্য বন্ধ হৈ থকাৰ পিছত মুখ্যমন্ত্ৰীগৰাকীয়ে টুইট যোগে এটা কথা জানিবলৈ দিছে আৰু লগতে সমান্তৰালভাৱে তেওঁ কেন্দ্ৰীয় মন্ত্ৰী নীতিন গাডকাৰীলৈও মাজুলী যোৰহাট দলঙৰ স্থবিৰতাক লৈ এক পত্ৰ প্ৰেৰণ কৰিছে পত্ৰত কেইবাটাও গুৰুত্বপূৰ্ণ কথা তেওঁ উল্লেখ কৰিছে এই উল্লেখ কৰিছে যে এই খৰালিৰ সময়তো কাম বন্ধ কৰি আচলতে ইয়াৰ যি নিবিদা লাভ কৰা যিটো কোম্পানী আচলতে ইউ পি বিচ কনষ্ট্ৰাকশ্যন তেওঁলোকে কাম এৰিছে বুলি তেওঁ সেই পত্ৰখনত উল্লেখ কৰিছে সমান্তৰালভাৱে তেওঁ এটা কথা কৈছে যে ৰি টেণ্ডাৰিং কৰি দলঙৰ কাম ক্ষিপ্ৰতৰ কৰি তুলিব লাগে আৰু 2025 চনৰ ভিতৰত এই দলঙৰ নিৰ্মাণ কাৰ্য সম্পূৰ্ণ কৰি তুলিব লাগে এই কথা উল্লেখ কৰি তেওঁ ইতিমধ্যে নীতিন গাডকাৰীদেৱলৈ এখন পত্ৰ প্ৰেৰণ কৰিছে আৰু এই পত্ৰৰ পিছতে প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে সমগ্ৰ মাজুলীত মই আপোনাৰ ওচৰলৈ আহিছোঁ মাজুলীবাসীৰ আশাৰ সপোন হেঁপাহৰ দলংখন আজি 22টা দিনে কাম নিৰ্মাণ কাৰ্য বন্ধ হৈ আছে উদ্বিগ্ন হৈ পৰিছে তাৰ মাজতে মুখ্যমন্ত্ৰীগৰাকীৰ টুইট কেন্দ্ৰীয় মন্ত্ৰীলৈ পত্ৰ কি ক'ব মাজুলীৰ ৰাইজৰ আশাত চাচাপানী হৈছে বুলি আমি এই মুহূৰ্তত অনুভৱ কৰিছোঁ যিহেতু যিটো কোম্পানী ইউ পি ষ্টেট বিচ কৰ্পৰেশ্যনে ইয়াৰ মূল ঠিকা পাইছিলে আৰু বি আৰ চিৰ যোগেদি উপঠিকা কৰাইছিলে এই দলংখন আৰু এই বি আৰ চিয়ে আচলতে নিৰ্ধাৰিত 2026 চনৰ ভিতৰত কামটো সম্পূৰ্ণ কৰিম বুলি 2021 চনত কাম আৰম্ভ কৰিছিল কিন্তু 2021ৰ পৰা আজি 3টা বছৰ মাত্ৰ আনুষ্ঠানিকভাৱে আপোনালোকে চাব অফিচিয়েলি মাত্ৰ 30% কাম সম্পূৰ্ণ হৈছে গতিকে ইয়াৰ পৰা এটাই বুজা যায় যে আৰু 1টা বছৰত যে দলঙৰ কাম সম্পূৰ্ণ হ'ব সেইটো একেবাৰে অবাস্তৱ কথা একেবাৰে অসম্ভৱ কথা আজি দল সংগঠনে এই 22টা দিন দলঙৰ কাম বন্ধ হৈ আছে বন্ধ হৈ থকাৰ পাছৰ আৰম্ভণিৰ পৰা আজি জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ সক্ৰিয় ভূমিকা পালন কৰিছোঁ বা মাজুলীৰ বিভিন্ন দল সংগঠনে বা মাজুলীবাসীয়ে এই আৱেগ অনুভূতিক লৈ হেতালি নেখেলিবৰ কাৰণে তেওঁলোকক আচলতে প্ৰশ্ন উত্থাপন কৰিছে যে দলং বাস্তৱতে কি পৰ্যায়ত আছে বা কিয় বন্ধ হৈ আছে কিন্তু তাৰ উত্তৰ আজি ইমান দিনে তেওঁ দিব নোৱাৰিলে কিন্তু শেহতীয়াকৈ তেওঁ আজি কেন্দ্ৰীয় মন্ত্ৰী নীতিন গাডকাৰীলৈ যিখন দৰখাস্ত দিছে আমি যদিও আদৰণি প্ৰকাশ কৰিছোঁ তাত আমাৰ কিছুমান উদ্বিগ্নতা বা কিছুমান সন্দেহৰ থল আমি দেখা পাইছোঁ আমি এইকাৰণে সন্দেহৰ থল দেখা পাইছোঁ যে তেওঁ এই দৰখাস্ত আবেদনখনত এটা কথা উল্লেখ কৰিছে যে 2025ত যিকোনো মূল্যৰ বিনিময়ত দলংখন শেষ হ'ব লাগে বুলি তেওঁ অনুৰোধ জনাইছে কিন্তু কথা হ'ল যিটো বি আৰ চি কোম্পানী বা যিটো ইউ পি ষ্টেট বিচ এই চতে মই আপোনালোকক আৰু এটা কথা কৈ থৈ যাওঁ যে ইউ পি ষ্টেট বিচ কোম্পানী প্ৰথম যেতিয়া দলঙৰ কাম আৰম্ভ কৰিবলৈ বিচাৰিছিলে তেতিয়াই কিন্তু তেওঁলোকৰ বহুত বদনাম আছে তেওঁলোকে বনোৱা হয় অনুষ্ঠানবিলাক হয় ভাগি গৈছে নাই কিবা এটা আধৰুৱা হৈ গুচি গৈছে গতিকে তেনেকুৱা বদনাম আছিলে আৰম্ভণিৰ পৰাই আচলতে দলংখন নিৰ্মাণত ইউ পি ষ্টেট বিচক লৈ মানুহৰ এটা ক্ষোভ বা মানুহৰ এটা শংকা জন্ম হৈ আছিল কিন্তু এতিয়া সেই কোম্পানীটোৱে সেই ইউ পি ষ্টেট বিচেই হওক বা বি আৰ চিয়ে আৰু 2026ত মুখ্যমন্ত্ৰী কোৱাৰ দৰে আজি মুখ্যমন্ত্ৰীয়ে কৈছে যে 2026 চনৰ ভিতৰত দলং সম্পূৰ্ণ হ'ব কিন্তু তেওঁ কোৱাৰ দৰে আজি এই গতিত যদি দলঙৰ কাম হয় বা দলঙৰ কাম যদি বন্ধ হৈ থাকে তেতিয়াহ'লে কেনেকৈ সম্ভৱ হ'ব এইটো কথা আমি পোনপটীয়াকৈ মুখ্যমন্ত্ৰীলৈ প্ৰশ্ন কৰিছোঁ যিহেতু নিশ্চয়কৈ আৰু এটা কথা মই উল্লেখ কৰিব লাগিব এই দলঙৰ কাম আচলতে 5 ছেপ্টেম্বৰৰ পৰা বন্ধ হৈ থকাৰ পিছতে ইয়াত যিসমূহ কৰ্তব্যৰত কৰ্মী আছিলে সেই কৰ্মীসকলে ইতিমধ্যে তালি টোপোলা বান্ধি ঘৰমুৱা হৈছে অফিচিয়েল কেইজনমান কৰ্মচাৰী এতিয়া বৰ্তমান আছে কিন্তু কথা হ'ল মাজুলীৰ সপোনৰ দলংখন এনেদৰে বন্ধ হৈ থকা বা আজি মুখ্যমন্ত্ৰীগৰাকীয়ে নীতিন গাডকাৰীলৈ পত্ৰ প্ৰেৰণ কৰা কিমান আশাবাদী আৰু এই দলংখনৰ অগ্ৰগতিক লৈ আচলতে কি ক'ব স্থবিৰতাক লৈ চাওক যোৱা 16 ছেপ্টেম্বৰ তাৰিখে জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে মুখ্যমন্ত্ৰীলৈ এখন পত্ৰ লিখিছিলোঁ যে দলঙৰ স্থবিৰতাৰ সন্দৰ্ভত আৰু আজি মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে প্ৰতিক্ৰিয়া প্ৰকাশ কৰি কেন্দ্ৰীয় মন্ত্ৰীলৈ এখন পত্ৰ লিখিছে পত্ৰখনত ইতিমধ্যে আপুনি অৱগত কৰিছে যে এই কোম্পেনীয়ে কাম নকৰোঁ বুলি ইয়াৰ পৰা বিদায় লৈছে আৰু লগতে নতুন এটা কোম্পেনীৰ জৰিয়তে টেণ্ডাৰ কৰি এই কাম আৰম্ভ কৰিবৰ কাৰণে কেন্দ্ৰীয় মন্ত্ৰীক আবেদন জনাইছে এতিয়া কথা হ'ল কি যে আজি 3 বছৰ অতিক্ৰম কৰা প্ৰায় 30% কাম সমাপ্ত হ'ল গতিকে 70% কাম 1টা বছৰত সম্পূৰ্ণ কৰিব লাগে এইটো কেতিয়াও সম্ভৱ নহয় আৰু নতুনকৈ যদি টেণ্ডাৰ কৰি নতুন কোম্পেনীক কাম অনুমোদন দি সেই কাম কেতিয়াৰ পৰা আৰম্ভ কৰিব ই এক মানে আমাৰ কাৰণে এটা নুবুজা হাতৰ নিচিনা এটা
পরিবেশ হয়েছে। গতিকে আমি আজি তারিখ যথেষ্ট শঙ্কিত হয়েছো যে যোরহাট মাজুলী দলং নির্মাণ হয়ে থাকা দলংখন কি কারণে জটিলতা হল, কি কারণে আজি নতুনক নিবিদা আহ্বান করবলিয়া হব, এই কথা বতরাব আমি সাধারণ মানুষখিনি আজি বুঝবলে অল্প টান পাইছো। গতিকে কেন্দ্রীয় সরকারে এই ক্ষেত্রত কিয় ব্যবস্থা ইমান দিনে গ্রহণ করা নাই, এই ঠিকাদারটোয়ে ঠিকাদারী প্রতিষ্ঠানটোয়ে মই মতালি ইয়াত কাম করেছে কিয়র ওপর ব্যবস্থা গ্রহণ নকরিলে? এটা কথা ঠিক যে বহিরাগত এটা কোম্পানিয়ে মাজুলীত আহি আধাতে কাম করে ইয়ারপা গুছি যাব আর তেনে এটা কোম্পানির উপর সরকারে ব্যবস্থা গ্রহণ নকরিব, এই কথা বতরাখিনিও আমার প্রশ্ন আছে। গতিকে বিআরসিকো আমি সকিয়াই দিছো যে মাজুলী রাইজক লৈ এনে ধরনের হেতালি খেলিব নোৱাৰিব। আর আজি এটা কথা আপনার সংবাদ মাধ্যমের জড়িয়ে বিআরসি আমি স্পষ্টতায় কব বিচারিছো যে আজি তারিখের যদি এডাল রডও যদি এই কোম্পানিয়ে নির্মাণস্থলীর যদি লৈ যায় তেওঁলোকে কিন্তু তীব্র প্রত্যাহ্বানের সম্মুখীন হব লাগিব। জাতীয়তাবাদী যুব ছাত্র পরিষদে তীক্ষ্ণ নজর রাখব, কোনো কারণে নির্মাণের কাম স্থবির হব নোৱাৰিব।